Hello everyone, this is Azhar Firdousi. Welcome back to our channel Know With Us. As yet a big topic upper primary social science topic to hoise major landforms of the earth. Apnoke prithibir uporot jiman landforms hoise orthat bu obhab hoise he obhab kenike hoise aru ki ki obhab hoise tar bihoy aj details pohim ami. ইয়াত এটা বিশেষ কথা ক'ব বিচাৰিছোঁ মোৰ যেটো জিঅ'গ্ৰাফি পাৰ্টৰ আগৰ ভিডিঅ' আছে এই আগৰ ভিডিঅ'টোত ভেটিকান চিটিটো উচেনিয়া মহাদেশত মই ভুলক্ৰমে লিখি দিছিলোঁ গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব আমাৰ উচেনিয়া মহাদেশ নহয় এইটো কিয় হ'ব ইউৰোপ মহাদেশত অৱস্থিত আমাৰ ভেটিকান চিটিটো কোনটো মহাদেশত অৱস্থিত ইউৰোপ মহাদেশত অৱস্থিত যিটো মোৰ ভুল হৈ গৈছিলে গতিকে আপোনালোকে এই কুৱেশ্যন আনচাৰটো শুধৰাই ল'ব পাৰিব কেতিয়াবা হয়তো নিশ্চয় আপোনালোকৰ জানিব মন যায় যে মোৰ ভিডিঅ'ৰ উৎসবোৰ কি মই এইবোৰ নোটছ ক'ৰ পৰা কালেক্ট কৰোঁ তেতিয়াহ'লে আহক জানি লওঁ মই এইবোৰ নোটছ ক'ৰ পৰা কালেক্ট কৰোঁ ক্লাছ ছিক্স এন চি আৰ টি আছামিজ মিডিয়াম ক্লাছ ছিক্স এন চি আৰ টি ইংলিছ মিডিয়াম চি বি এছ চি বুক ক্লাছ ছেভেন এজ এ ভি আছাম জাতীয় বিদ্যালয় আছামিজ মিডিয়াম ক্লাছ নাইন এন চি আৰ টি আছামিজ মিডিয়াম ক্লাছ টেন এন চি আৰ টি আছামিজ মিডিয়াম বুক ইয়াৰ উপৰিও বিশেষ টপিকত বিশেষ কিতাপ কালেক্ট কৰিব লাগে মই নেট খুব কমকৈ ইউজ কৰোঁ আৰু বিশেষকৈ মই কিতাপৰ ওপৰত বেছি গুৰুত্ব দিওঁ আৰু কিতাপ বুলি ক'লে এন চি আৰ টি বুকৰ ওপৰত বিশেষকৈ বেছি গুৰুত্ব দিওঁ যিহেতু টেটৰ কুৱেশ্যনবোৰ আমাৰ এন চি আৰ টি বেছ হ'ব আৰু এন চি আৰ টি বেছ আনচাৰ হ'ব লাগিব যাতে আমি কিবা এটা বুকৰ পৰা কুৱেশ্যন আনচাৰ লিখি লওঁ যদি ভুল হয় আমি যাতে ক্লেইম কৰিব পাৰোঁ তাৰ কাৰণে এন চি আৰ টি বুক মোৰ কাৰণে বেষ্ট হয় আপোনালোকৰ কাৰণে বেষ্ট হয় গতিকে এতিয়া বলক আগবাঢ়ি যাওঁ আমাৰ কোৰ্চলৈ আমাৰ কোৰ্চ হ'ব আমাৰ আজি টপিক হ'ব মেজাৰ লেণ্ডফৰ্মছ অফ দ্য আৰ্থ ঠিক আছে পৃথিৱীৰ ভূ অৱয়ৱসমূহ কেনেকৈ সৃষ্টি হৈছে আৰু কি সৃষ্টি হৈছে সম্পূৰ্ণ ডিটেইলছ আপোনালোকক দিবৰ কাৰণে মই অকণমান ভিডিঅ'টো লং কৰিছোঁ গতিকে আপোনালোকে আহকচোন চাওঁ পৃথিৱীৰ সৃষ্টিসমূহত খুবেই উত্তপ্ত আছিলে তাৰপিছত যুগ যুগ বছৰ যোৱাৰ পিছত পৃথিৱী লাহে লাহে অকণমান ঠাণ্ডা পৰিব ধৰিলে প্ৰথম আমাৰ এইটো পৰ্যায় আছিলে তাৰপিছত লাহে লাহে ঠাণ্ডা হোৱাৰ পিছত আমাৰ এইটো পৰ্যায় পালেগৈ তাৰপিছত পৃথিৱীৰ উপৰিভাগ ঠাণ্ডা হৈ গ'ল যদিও কিন্তু পৃথিৱীৰ ভিতৰ বা কি হ'ল এতিয়ালৈকে গৰম হৈ আছে পৃথিৱীত কেইটামান লেয়াৰৰ সৃষ্টি হৈছে পৃথিৱীৰ উপৰিভাগটো ঠাণ্ডা আৰু ভিতৰ ভাগটো কি হয় এতিয়ালৈকে গৰম হৈ আছে উত্তপ্ত পৃথিৱীখন গলিত অৱস্থাত পোৱা যায় আৰু গলি গলি পৃথিৱীৰ উপৰিভাগ কি হৈ গ'ল লাহে লাহে ঠাণ্ডা হ'ব ধৰিলে ঠাণ্ডা হৈ পেলাই গোট মাৰি মাটিৰ সৃষ্টি কৰিলে আৰু এই মাটি দুটা ধৰণে পোৱা যায় এটা হৈছে সাগৰীয় মাটি এটা হৈছে মহাদেশীয় মাটি যাক অ'চেনিক প্লেটছ আৰু কণ্টিনেণ্টেল প্লেটছ বুলি কোৱা হয় উত্তপ্ত পৃথিৱীখন যুগ যুগ বছৰ ঠাণ্ডা হোৱাৰ পিছত যদিও পৃথিৱীৰ উপৰিভাগত মাটিৰ সৃষ্টি হৈছিলে কিন্তু মাটিখিনি একেলগে থোপ খাই থকা নাছিলে বা মাটিখিনি একেলগে এটা টুকুৰাত সৃষ্টি হোৱা নাছিলে মাটিখিনি যদিও সৃষ্টি হৈছিলে দুটা লেয়াৰ সৃষ্টি হৈছিলে এটা সাগৰীয় লেয়াৰ এটা মহাদেশীয় লেয়াৰ কিন্তু এটা টুকুৰা নাছিলে মাটিখিনি গোটেইখিনি কি আছিলে টুকুৰা টুকুৰ মাটি আছিলে আমি ছবিত চাব পাৰোঁ এনেকুৱা আমাৰ টুকুৰা টুকুৰ মাটি আছিলে একেলগে এটা টুকুৰা মাটি নাছিলে আৰু পৃথিৱীৰ উপৰিভাগ ঠাণ্ডা টুকুৰা টুকুৰা মাটিৰে গঠিত আৰু আমাৰ ভিতৰ বা কি হয় এতিয়াও গৰম হৈ আছে তাৰপিছত কি হৈ গ'ল গোটেই মাটিখিনি যদিও টুকুৰা টুকুৰ কিন্তু একেলগে আছিলে তাৰ চাৰিওফালে আমাৰ কি হয় পানীয়ে আৱৰি আছে যে মাটি টুকুৰা আৰু পানীভাগ পানীভাগৰ তলতো আমাৰ মাটি আছে যাক সাগৰীয় মাটি বুলি কোৱা হয় আৰু যিটো আমাৰ মহাদেশীয় মাটি এই ওপৰত দেখি পোৱা মাটিখিনি হৈছে আমাৰ মহাদেশীয় মাটি বহু নিযুত বছৰ আগত এই মাটিডোখৰক কি বুলি কোৱা হৈছিলে পেঞ্জিয়া আৰু চাৰিওফালে আৱৰি থকা পানী ভাগক কি বুলি কোৱা হৈছিলে পেণ্ঠালাছা বুলি কোৱা হৈছিলে যিহেতু আমাৰ ভূগৰ্ভ অতি উত্তপ্ত সদায় তাত ক্ৰিয়া বিক্ৰিয়া হৈয়েই থাকে আৰু হোৱাৰ ফলত আমাৰ কি হৈ গ'ল এই উপৰিভাগতো ক্ৰিয়া বিক্ৰিয়াৰ কি দেখা যায় প্ৰতিফলন ঘটা দেখা যায় এই যি প্ৰতিফলনৰ কাৰণে আমাৰ কি হৈ গ'ল এই পেঞ্জিয়াটো ভাগ ভাগ হৈ গ'ল ভাগ ভাগ মানে হৈ গ'ল কিহৰ কাৰণে পেঞ্জিয়া ভাগ হৈ পেলাই মাজেদি এটা সাগৰ উত্তৰা দক্ষিণাকৈ এটা আমাৰ কি হৈ গ'ল সাগৰৰ সৃষ্টি হৈ গ'ল যি সাগৰৰ নাম টেথিছ আৰু পেঞ্জিয়া ভাগ হোৱাৰ পিছত উত্তৰ ভাগক আমাৰ লৰেছিয়া আৰু দক্ষিণ ভাগক কি বুলি কোৱা হয় গণ্ডৱানালেণ্ড বুলি কোৱা হৈছিল পৃথিৱীৰ ভূ গৰ্ভভাগ যেতিয়া উত্তপ্ত তাত সদায় ক্ৰিয়া বিক্ৰিয়া হৈয়ে থাকে ই চাৰ্কল মোচনত ঘূৰিয়ে থাকে যাৰ প্ৰতিফলন ভূপৃষ্ঠৰ উপৰিভাগতো দেখা যায় যাৰ ফলত আমাৰ গণ্ডৱানালেণ্ড আৰু লৰেছিয়া এই দুটাও কি হৈ গ'ল আকৌ ভাগ ভাগ হৈ গ'ল বহু বছৰ পিছত যুগ যুগ বছৰৰ পিছত এনে ক্ৰিয়া বিক্ৰিয়া দেখা যায় তাৰ প্ৰতিফলন ঘটে লৰেছিয়াও ভাগ ভাগ হৈ গ'ল লৰেছিয়া ভাগ হৈ নৰ্থ আমেৰিকা ইউৰোপ এছিয়া হৈ গ'ল আৰু গণ্ডৱানালেণ্ড ভাগ হৈ চাউথ আমেৰিকা আফ্ৰিকা ইণ্ডিয়া অষ্ট্ৰেলিয়া আৰু এণ্টাৰ্কটিকা হৈ গ'ল
উত্তপ্ত পৃথিৱীখন যেতিয়া সার্কল মোশনত ঘূৰি থাকে তাত সদায় ক্রিয়া বিক্রিয়া হৈয়ে থাকে, যার ফলত পৃথিৱী পৃষ্ঠতো ক্রিয়া বিক্রিয়ার প্রতিফলন ঘটা দেখা যায়, যার ফলত বহু যুগ পিছত আজির পৃথিৱী কেনেকুৱা অৱস্থাত পৰিণত হৈ গ'ল আমি চাম। পৃথিৱীৰ উত্তৰ অংশত নৰ্থ আমেৰিকা, ইউৰোপ, এছিয়া, আফ্ৰিকা, ইণ্ডিয়া হৈ গ'ল, আৰু দক্ষিণ অংশত ছাউথ আমেৰিকা, আণ্টাৰ্কটিকা, অষ্ট্ৰেলিয়া হৈ গ'ল। ইণ্ডিয়া আমি চাম, আগতে ইণ্ডিয়া দক্ষিণ অংশত আছিল আৰু ইণ্ডিয়া বৰ্তমান আমাৰ উত্তৰ অংশত হৈ গ'ল, এইটো মাত্ৰ ক্ৰিয়া বিক্ৰিয়াৰ ফলতহে এনেকুৱা হৈ গ'ল। আপোনালোকে এটা কথা মনত ৰাখিব, পৃথিৱীৰ ভূগৰ্ভভাগ অতি উত্তপ্ত আৰু উপৰিভাগ ক্ৰমান্বয়ে কি হৈ গ'ল, ঠাণ্ডা হৈ গ'ল, যাৰ ফলত ইয়াত মহাসাগৰ আৰু মহাদেশৰ সৃষ্টি হ'ল, আৰু পৃথিৱী সদায় ভূগৰ্ভ উত্তপ্ত হৈ থকাৰ কাৰণে সদায় ভিতৰত ক্ৰিয়া প্ৰতিক্ৰিয়া ঘটিয়ে থাকে, পৃথিৱী একে জেগাতে স্থিৰ নাথাকে, পৃথিৱী সদায় কি কৰে চাৰ্কুলাৰ মোশনত ঘূৰি থাকে, যাৰ ফলত আমাৰ পৃথিৱীৰ উপৰিভাগতো কি দেখা যায়, তাৰ প্ৰতিফলন ঘটা দেখা যায়। আৰু পৃথিৱীৰ উপৰিভাগত এই চাৰ্কুলাৰ মোশন ঘূৰি থকাৰ ফলতে কিছুমান ভূ অৱয়ৱৰ সৃষ্টি হৈছে, সেই অৱয়ৱবোৰে হৈছে পাহাৰ, পৰ্বত, আমাৰ মালভূমি, সমভূমিবোৰ। পৃথিৱীৰ ক্ৰিয়া বিক্ৰিয়াৰ ফলত যি আমাৰ পৃথিৱীৰ উপৰিভাগত ভূ অৱয়ৱৰ সৃষ্টি হৈছে সেইসমূহ দুই ধৰণৰ প্ৰক্ৰিয়াৰ দ্বাৰা সৃষ্টি হৈছে, এটা হৈছে আভ্যন্তৰীণ প্ৰক্ৰিয়া আৰু এটা হৈছে বাহ্যিক প্ৰক্ৰিয়া। এতিয়া আমাৰ ইয়াৰ ডেফিনিশ্যনবোৰ জানিম। আভ্যন্তৰীণ প্ৰক্ৰিয়া কাক কয়? আভ্যন্তৰীণ প্ৰক্ৰিয়া হৈছে পৃথিৱী আদিতে অতি উত্তপ্ত অৱস্থাত আছিল, ক্ৰমে উত্তাপ এৰি দি ইয়াৰ উপৰিভাগ শীতল হ'ল যদিও ভিতৰভাগ এতিয়াও অতি উত্তপ্ত অৱস্থাত আছে। এনে উত্তপ্ত পদাৰ্থৰ উত্তাপ আৰু চাপৰ ফলত পৃথিৱীৰ ভিতৰভাগ অস্থিৰ অৱস্থাত থাকে। এই অস্থিৰতে পৃথিৱীৰ খোলাটোৰ কোনো কোনো অংশৰ মাজত হেঁচা ঠেলা বা টনা আজোৰাৰ সৃষ্টি কৰে। এই হেঁচুকি ধৰা বা দূৰলৈ যোৱা আঁতৰি যোৱা সময়ত সৃষ্টি হোৱা জোকাৰণি ওপৰলৈ, তললৈ অথবা পথালিকে হ'ব পাৰে। এই জোকাৰণি একে দিশতে অথবা বিভিন্ন দিশত বিয়পি যাব পাৰে। ভূপৃষ্ঠৰ এই জোকাৰণিকে ভূ আন্দোলন বুলি কোৱা হয়। এনে ভূ আন্দোলনৰ ফলত পৃথিৱীৰ উপৰিভাগত কোনো অংশ ওপৰলৈ উঠি বা কোনো অঞ্চল তললৈ বহি যায়, ফলত বিভিন্ন ভূ অৱয়ৱৰ সৃষ্টি হয়। এনে ভূ অৱয়ৱসমূহক আভ্যন্তৰীণ প্ৰক্ৰিয়াৰ দ্বাৰা ঘটিত হোৱা বুলি কোৱা হয়। সৰু অৰ্থত আমি এইটোৱে বুজি পাওঁ যে পৃথিৱীৰ ভূগৰ্ভৰ ক্ৰিয়া প্ৰতিক্ৰিয়াৰ ফলত যিবিলাক ভূ অৱয়ৱৰ সৃষ্টি হয় তাকেই আভ্যন্তৰীণ প্ৰক্ৰিয়াৰ ফলত সৃষ্টি হোৱা ভূ অৱয়ৱ বুলি কোৱা হয়। আৰু ভূ অৱয়ৱৰ বাহ্যিক প্ৰক্ৰিয়া হ'ল পৃথিৱীৰ ওপৰত থকা বিভিন্ন ভূ অৱয়ৱৰ উপৰিভাগত ৰদ, বতাহ, বৰষুণ ক্ৰিয়া কৰি ক্ষুদ্ৰ ক্ষুদ্ৰ অংশত পৰিণত কৰে। এনে ক্ষয়প্ৰাপ্ত শিল, মাটি, বালি আদি বতাহ, বৰষুণ, নৈ, জানজুৰি আদিয়ে কঢ়িয়াই নি দ ঠাইত জমা কৰে। এই জমা অৱয়ৱবোৰে হৈছে পৃথিৱীৰ বাহ্যিক প্ৰক্ৰিয়া। ইয়াৰ সংকীৰ্ণ অৰ্থ হৈছে পৃথিৱীৰ উপৰিভাগৰ ৰদ, বতাহ, বৰষুণৰ ক্ৰিয়াৰ ফলত যি অৱয়ৱৰ সৃষ্টি হয় তাকেই কি বুলি কোৱা হয়, পৃথিৱীৰ ভূ অৱয়ৱৰ বাহ্যিক প্ৰক্ৰিয়াৰ ফলত সৃষ্টি হোৱা ভূ অৱয়ৱ বুলি কোৱা হয়। ভূ অৱয়ৱক উচ্চতা আৰু ডাল বা গড়ৰ ওপৰত নিৰ্ভৰ কৰি প্ৰধানকৈ তিনিটা ভাগত ভাগ কৰিব পাৰি। পৰ্বত পাহাৰ এটা হৈছে, মালভূমি আৰু সমভূমি হিচাপে ভাগ কৰা হয়। এতিয়া আমি প্ৰতিটো ডিটেইলছ চাম। আমি চাম পৰ্বত, এইটো হৈছে আমাৰ পৰ্বতৰ পিকচাৰ। পৰ্বতক ইংলিছত কি কোৱা হয়, মাউণ্টেইন কোৱা হয়। পৰ্বতবোৰ হৈছে সাধাৰণতে ওখ শিলাময় ঠাই। ই 900 মিটাৰতকৈ ওখ যিবোৰ থাকে তাক কি বুলি কোৱা হয়, পৰ্বত বুলি কোৱা হয়। পৰ্বতমালা যাক মাউণ্টেইন ৰেঞ্জ বুলি কোৱা হয়। পৰ্বতমালা হৈছে সৰু বৰ পৰ্বতৰ লানিক একেলগে পৰ্বতমালা বুলি কোৱা হয়। একেলগে কেইবাটাও পৰ্বত যদি একেলগে লানি লাগি থাকে তাক কি বুলি কোৱা হয়, পৰ্বতমালা বুলি কোৱা হয়। হিমালয় এনেকুৱা এটা পৰ্বতমালা। ই পশ্চিমে কাশ্মীৰৰ পৰা পূবে উত্তৰ পূব ভাৰতলৈ 3000 কিলোমিটাৰ কি হৈ আছে, বিস্তৃত হৈ আছে। উত্তৰ আমেৰিকাৰ পশ্চিম দিশত থকা ৰকি পৰ্বতমালা, দক্ষিণ আমেৰিকাৰ পশ্চিম দিশত থকা এণ্ডিছ পৰ্বতমালা ইয়াৰ উদাহৰণ। ই কেতিয়াবা ডাৱৰ অতিক্ৰম কৰা দেখা যায়। পৰ্বতে কেতিয়াবা ইমান ওখ হৈ যায় যে ডাৱৰ ওপৰত পৰ্বত দেখা যায় আৰু পৰ্বতৰ তলত কি দেখা যায়, ডাৱৰ দেখা যায়। হিমালয় পালোঁ, ৰকি পালোঁ, এণ্ডিছ পালোঁ, তাৰ ভিতৰত উচ্চতম শৃংগ কোনটো পৰ্বতৰ শৃংগ আটাইতকৈ উচ্চতম, হিমালয়ৰ আটাইতকৈ উচ্চতম শৃংগ আছে যাক কি বুলি কোৱা হয়, মাউণ্ট এভাৰেষ্ট। দীৰ্ঘতম পৰ্বতমালা এণ্ডিছ, দক্ষিণ আমেৰিকা মহাদেশত থকা আমাৰ এণ্ডিছ পৰ্বতমালাটো হৈছে দীৰ্ঘতম পৰ্বতমালা, আৰু উচ্চতম পৰ্বতমালা হৈছে আমাৰ হিমালয়, আৰু উচ্চতম শিখৰটো হৈছে আমাৰ কি, মাউণ্ট এভাৰেষ্ট, যিটো নেপালত অৱস্থিত। পৰ্বতমালাবোৰ দেখাত কেনেকুৱা চাকচোন, এইখিনি হৈছে আমাৰ পৰ্বতমালা। এতিয়া আমি চাম হিমবাহ, ঠিক আছে।
হিমবাহ হৈছে আগতে আপোনালোকে বুজি লওক কিছুমান পৰ্বত ইমান ওখ হয় যে এই ওখ পৰ্বতবোৰত এই ওপৰত আমাৰ জলবায়ু সদায় ঠাণ্ডা হয় আমাৰ তলফালে সদায় কি হয় উষ্ণতা বেছি আৰু ওপৰফালে উষ্ণতা সদায় কম হয় কম হোৱাৰ ফলত ঠাণ্ডা হোৱাৰ ফলত তাত কি হয় বৰফ পৰিবলৈ ধৰে আৰু বৰফ এনেকৈ যুগ যুগ বছৰ ধৰি বৰফ পৰাৰ পিছত তাত বৰফৰ এটা লেয়াৰ কি হৈ যায় জমা হৈ যায় তৰপ এটা জমা হৈ যায় আৰু সেই জমা তৰপটো লাহে লাহে ওপৰৰ ফালৰ পৰা যেতিয়া পৰ্বতৰ ওপৰৰ ফালৰ পৰা তললৈ বৈ আহে সেই বৈ অহা বৰফখিনিকে কি বুলি কোৱা হয় হিমবাহ বুলি কোৱা হয় এতিয়া আমি ডেফিনেশ্যন চাম পৰ্বত বা মহাদেশৰ দুই মেৰু অঞ্চলত বৃহৎ পৰিমাণৰ বৰফ তৰফে তৰফে জমা হৈ থাকে আৰু এনেই বৰফবোৰ ভূপৃষ্ঠৰ ডাল অনুসৰি লেহেম গতিৰে নামি আহে এনেদৰে নামি অহা বৰফকে কি বুলি কোৱা হয় হিমবাহ বুলি কোৱা হয় হিমবাহ দুই প্ৰকাৰৰ এটা হৈছে মহাদেশীয় হিমবাহ এটা হৈছে পাৰ্বত্য বা উপত্যকা হিমবাহ এতিয়া আপোনালোকে মনত কুৱেশ্যন আহিব পাৰে মহাদেশীয় হিমবাহ বা পাৰ্বত্য হিমবাহ কাক কোৱা হয় যে আপোনালোকে শুনিছে যে পৰ্বতৰ ওপৰৰ পৰা ওপৰত কি হয় বৰফ জমা হয় আৰু বৰফ জমা হোৱা বৰফখিনি তললৈ নামি অহা বৰফখিনিকে হিমবাহ বোলে এনেকুৱা নহয় আমাৰ পৃথিৱীত দুটা মেৰু অঞ্চল আছে উত্তৰ মেৰু আৰু দক্ষিণ মেৰু তাতো কি হয় বৰফ জমা হয় আৰু তাৰ পৰাও নামি অহা বৰফখিনিকে কি বুলি কোৱা হয় হিমবাহ বুলি কোৱা হয় তেতিয়াহ'লে আমি ক'ৰ ক'ৰ পৰা পালোঁ এটা পালোঁ কি আমি মহাদেহ মানে উত্তৰ মেৰু দক্ষিণ মেৰুৰ পৰা নামি অহা বৰফ সেইটো হৈছে মহাদেহীয় হিমবাহ আৰু যিটো আমাৰ কি হয় পৰ্বতৰ পৰা নামি আহি সেই বৰফখিনি কি বুলি কোৱা হয় পাৰ্বত্য বা উপত্যকা হিমবাহ বুলি কোৱা হয় এতিয়া আমি চাম পাহাৰ গছ গছনিৰে ভৰা ওখ শিলাময় ঠাইকে কি বুলি কোৱা হয় পাহাৰ বুলি কোৱা হয় যিটো 900 মিটাৰতকৈ চাপৰ হৈছে কি পাহাৰ আৰু 900 মিটাৰতকৈ ওখবোৰ হৈছে কি আমাৰ পৰ্বত পৰ্বততো গছ গছনি আছে আমি তলফালে দেখা পাওঁ কিন্তু পৰ্বতত বিশেষকৈ এটা অৱশিষ্ট দেখা যায় ইয়াত শিল বেছি আৰু পাহাৰত গছ গছনিও থকা দেখা যায় আৰু পাহাৰতো শিল নথকা নহয় পাহাৰতো শিল আছে গছ গছনি আছে পৰ্বততো শিল আছে গছ গছনি আছে কিন্তু শিলৰ পৰিমাণটো আমাৰ পৰ্বতত বেছিকৈ দেখা যায় তাৰপিছত আমি চাম উৎপত্তি অনুসৰি পৰ্বত পাহাৰক কি কৰা হয় 4টা ভাগত ভাগ কৰা হয় এইটো আমাৰ আসাম জাতীয় বিদ্যালয় বুকৰ মতে পাহাৰ পৰ্বতক কি কৰা হয় 4টা ভাগত ভাগ কৰা হয় যেনেকুৱা বংগীল পৰ্বত স্তূপ পৰ্বত হংসজাত পৰ্বত আৰু ক্ষয়জাত পৰ্বত কিন্তু আমাৰ NCERTৰ যিটো বুক আছে আসামিজ মিডিয়াম বা ইংলিছ মিডিয়ামৰ যিটো CBSE বুক বা আমাৰ আসামিজ মিডিয়ামৰ যিটো চেবা বুক সেই তাত বুকত কি আছে আমাৰ 3টা আছে পৰ্বত আৰু 3টা ভাগত ভাগ কৰা যায় বংগীল স্তূপ আৰু হংসজাত পৰ্বত NCERT বুকৰ মতে উৎপত্তি অনুসৰি পৰ্বত পাহাৰক 3টা ভাগত ভাগ কৰিব পাৰি যেনেকুৱা বংগীল পৰ্বত যাক ইংলিছত কি কোৱা হয় ফল্ড মাউণ্টেইনছ স্তূপ পৰ্বত ব্লক মাউণ্টেইনছ এণ্ড হংসজাত বা আগ্নেয় পৰ্বত যাক বলকানিক মাউণ্টেইনছ বুলি কোৱা হয় এতিয়া আমি প্ৰতিটো এনালাইচিছ কৰি যাম বংগীল পৰ্বত কাক কোৱা হয় পৃথিৱীৰ খোলাটো কিছু সংখ্যক প্লেট বা ফলকৰ সমষ্টি আমি আগতেই কৈছিলোঁ যে দুটা ফলকৰ সমষ্টি এটা হৈছে কি সাগৰীয় ফলক আৰু এটা হৈছে কি আমাৰ মহাদেশীয় ফলক এই ফলকসমূহ বিভিন্ন দিশত গতিশীল এনে ক্ষেত্ৰত মুখামুখি গতি কৰা দুখন ফলকৰ মাজত থকা অঞ্চলটিত প্ৰচণ্ড চাপৰ সৃষ্টি হোৱাৰ ফলত এই অঞ্চলৰ ভূভাগ বাজ লৈ ওপৰলৈ উঠি গৈ বংগীল পৰ্বতৰ সৃষ্টি কৰে এইখিনি মই ডিটেইলছত আপোনালোকক ধুনীয়াকৈ পিকচাৰ আঁকি বুজাই দিম তেতিয়াহ'লে ধুনীয়াকৈ বুজি পাব এতিয়া আমি জাষ্ট কৈ যাওঁ ডেফিনেশ্যনখিনি বংগীল পৰ্বতৰ উদাহৰণ ক'ত ক'ত বংগীল পৰ্বত আছে হিমালয় এটা হৈছে বংগীল পৰ্বত বা ফল্ড মাউণ্টেইনছ বুলি কোৱা হয় এইটো আছে আমাৰ এছিয়া মহাদেশত আল্পছ এটা বংগীল পৰ্বত আল্পছ ইউৰোপ মহাদেশৰ আছে ৰকি উত্তৰ আমেৰিকাৰ এণ্ডিছ হৈছে দক্ষিণ আমেৰিকাৰ বংগীল পৰ্বত ঠিক আছে এতিয়া আমি চাম হিমালয় পৰ্বতখন ইণ্ডো অষ্ট্ৰেলিয়ান ফলক আৰু ইউৰেছিয়ান ফলকৰ মাজত থকা 33 নামৰ সাগৰৰ তলি ফলক দুখনৰ মাজত উৎপন্ন হোৱা চাপৰ ফলত ওপৰলৈ উঠি আহিছিল ঠিক আছে এইখিনি 33 নামৰ সাগৰটো আপোনালোকে আগতেই গম পাইছে যে আমাৰ যেতিয়া মানে হেৰি আছিলে পেঞ্জিয়া এটা মাটিৰ হেৰিয়া স্তূপ আছিলে সেই মাটিৰ স্তূপটো কি হৈছে 33 নামৰ সাগৰে পেঞ্জিয়াটো কি কৰিছিল 2টা ভাগত ভাগ কৰিছিলে এটা লৰেছিয়া আৰু এটা গণ্ডৱানালেণ্ড ঠিক আছে সেই 33 সাগৰৰ তলিত কি হৈছিলে মানে আমাৰ দুটা ফলক আছিলে এটা ফলক কি অষ্ট্ৰেলিয়ান ফলক আৰু এটা হৈছে ইউৰেছিয়ান ফলক এই দুটা ফলকে 33 সাগৰৰ তলতে কি হৈছিলে সিহঁতৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছিলে সেই সংঘৰ্ষৰ ফলত ওপৰলৈ উঠি আহিছিল কি আমালৈ হিমালয় পৰ্বতখন আমাৰ হিমালয় পৰ্বতখন ঠিক আছে ভাৰতৰ আৰুৱালী পৰ্বত পৃথিৱীৰ ভিতৰতে এখন অতি পুৰণি বংগীল পৰ্বত আমাৰ ভাৰতত এখন আৰুৱালী পৰ্বত আছে সেই পৰ্বতখনৰ হৈছে পৃথিৱীৰ ভিতৰতে এখন অতি পুৰণি বংগীল পৰ্বত যিটো আমাৰ 33 সাগৰ যেতিয়া হৈছিলে পেঞ্জিয়াৰ সময়তে ই সৃষ্টি হৈছিল
আমি সকলোৱে জানো যে পৃথিৱীৰ ভূ গৰ্ভখিনি কি খুব বেছি উত্তপ্ত আৰু ওপৰৰ ভাগটো কি হয় অকণমান ঠাণ্ডা হয় আৰু এই ওপৰৰ ভাগতে কি হয় আমাৰ মাটিৰ সৃষ্টি হৈছে সাগৰ মহাসাগৰ সৃষ্টি হৈছে যাৰ কাৰণে মানুহবোৰৰ বসতি সম্ভৱপৰ হৈছে আৰু এই ওপৰৰ ভাগটোতে আমাৰ দুটা প্লেট বা দুটা ফলকৰ সৃষ্টি হৈছিল প্ৰথমে দুটা প্লেটেই হৈছে আমাৰ কি কণ্টিনেণ্টেল প্লেট আৰু এটা কি অচেনিক প্লেট যাক মহাসাগৰীয় ফলক বা মহাদেশীয় ফলক বুলি কোৱা হয় আৰু এই মহাদেশীয় ফলক আৰু মহাসাগৰীয় ফলক অনবৰত চাৰ্কুলাৰ মোশ্যনত ঘূৰি থাকে কিয় ঘূৰি থাকে ভিতৰ ভাগটো সদায় গৰম হৈ থাকে আৰু সদায় গৰমৰ কাৰণে সি চাৰ্কুলাৰ মোশ্যনত ঘূৰি থাকে চাৰ্কুলাৰ মোশ্যনত ঘূৰি থাকে কাৰণে উপৰিভাগটো তার মানে ক্রিয়া বিক্রিয়ার ফলতেই উপরিভাগতে কি হয় ইয়ার প্রতিফলন ঘটা দেখা যায় যার কারণে উপরের মানে ভূপৃষ্ঠভাগটো কি করে থাকে অনবরতে সার্কুলার মোশনত ঘুরি থাকে তো ঘুরি থাকার ক্ষেত্রত আমার এটা চাক এটা কন্টিনেন্টাল প্লেট এটা আমার কি একটা কন্টিনেন্টাল প্লেট দুটা কন্টিনেন্টাল প্লেট কি করে আছে ঘুরি আছে ঘুরি ঘুরি হঠাৎ কি হয়ে গেল এটা আনটোর সন্মুখ হয়ে গেল সন্মুখ হওয়ার পিছত মানে কি হয়ে গেল যে এই সন্মুখ হওয়ার পিছত সিও এফালে আহি আছে আর সিও এফালে গতি করেছে দুটা সন্মুখা সন্মুখী গতি করে আছে গতি করার ফলত যেটা যুগ যুগ বছর পার হয়ে যায় লাহে লাহে এইবিল গতি করে গতি করার ফলত যেটা লাহে লাহে দুটা একেলগে আহি যাব এটা আনটোর লগত কি খাব খুন্দা খাব খুন্দা খোৱাৰ পিছত কি হয়ে যাব আমার এইখিনি লাহে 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 কি হয়ে যাব এনেকুৱা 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 এটা কি হয়ে যাব ভাগ হয়ে যাব যেহেতু দুয়োটা প্রেসার ক্রিয়েট করে আছে প্রেশার ক্রিয়েট করার পিছত এনেকে এনেকে হয়ে যাব আর বহুত বছর গোল ধরক বহুত বছর যাওয়ার পিছত আর এইবিল লাহে লাহে আর কি খাব কোচ খাব এনেকে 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 আহিব ঠিক আছে এনেকে এনেকে আহিব তারপর আর কেই বছরমান গোল যাওয়ার পিছত কি হব আর এনেকে এনেকে আহিব তো এনেকে এনেকে কোচ খুয়া বা ফোল্ড হওয়া বা ভাগ হওয়া এইবিল কি হয় ভাঙি চুরমার হয় আর ইয়ার গেটব কি হয় ফোর্সর প্রেশারত কি হয়ে যায় উপরে উঠি যায় ওপরলে উঠি যাওয়ার লগেলগে এইবিলাক এনেকুয়া শেপ লয় লয় আর এইবিলাকেই কি হয়ে গেল আমার পর্বত বলে কোয়া হয় এইবিলাকর কিহর সৃষ্টি হয়ে গেল দুটা কন্টিনেন্ট প্লেট যদি একটা আনটো খুন্দা দিয়ে খুন্দা দিয়ার পিছত ইহতর মাজত একটা প্রেসার ক্রিয়েট হয় এই প্রেসারের ফলত এইবিলাক ভাঙি যায় আর ভাঙা গেটব কি হয় উপরে উঠি যায় উপরে উঠার লগেলগে একটা শেপ লয় লয় আমার ফোল্ডব কেনকা থাকে এনেকুয়া থাকে সেইটার কারণে এই ফোল্ড মাউন্টেন বা বঙ্গিল পর্বত বলেও কোয়া হয় এটা কথা হল চাক এটা পর্বতর মানে এটা হেরির সৃষ্টি হয়েছে এনেকা নহয় কেবাটাও এনেকা ফোল্ডর সৃষ্টি হয় কেবাটাও হয় একেলগে বহুত কেটা তারপিছত আকৌ আরো ফোর্স দিছে তারপিছরখিনিতো এনেকে ফোল্ড কি করে আছে ক্রিয়েট করে আছে তারপিছতো আকৌ কি করেছে ফোল্ড ক্রিয়েট করে আছে চাক তেতিয়াহলে এইটো এটা পর্বত এইটো এটা পর্বত এইটো এটা পর্বত একেলগে কেবাটাও পর্বত মানে আমার কি হয় মাউন্টেন রেঞ্জ মানে পর্বতমালার সৃষ্টি হয়ে গেল এনেকা পর্বতমালা আমার কত আছে হিমালয় এটা এনেকুৱা পর্বতমালা এন্ডিস রকি এইবিল হয়েছে এনেকুৱা পর্বতমালা যাক আমি কি বলে কো ফোল্ড মাউন্টেন্স বা বঙ্গিল পর্বতমালা বলে কো কন্টিনেন্টাল প্লেট এটায় আনটো কন্টিনেন্টাল প্লেটক কি করে খুন্দা দিয়ে আর টনা জোরার ফলত প্রেসার ক্রিয়েট করার ফলত ইহতর গেটব ভাঙি গেটব উপরলে উঠি যি পর্বতের সৃষ্টি করে তাকে কি বলে কোয়া হয় বঙ্গিল বা ফোল্ড মাউন্টেন্স বলে কোয়া হয় স্তূপ পর্বত বা ব্লক মাউন্টেন্স ঠিক আছে ভূগর্ভত বিভিন্ন কারণত সংঘটিত ভূ আন্দোলনের ফলত পৃথিবীর উপরিভাগর কোনো এটা অঞ্চলত থিয়ক ফাট মেলিব পারে ভূ আন্দোলনের ফলত ফাটর যি অংশ উপরলে উঠি আহি পর্বত হয় তাক স্তূপ পর্বত বলে কোয়া হয় আনহাতে যি অংশ তললৈ বহি উপত্যকা হয় তাক গ্রস্ত উপত্যকা বলে কোয়া হয় এক্সাম্পল জার্মানির ব্ল্যাক ফরেস্ট পার্বত্য অঞ্চলটো এটা স্তূপ পর্বত আর তার ওসর থাকা রাইন উপত্যকা এটা গ্রস্ত উপত্যকা ইউরোপ মহাদেশর রাইন ভ্যালি এনে স্তূপ পর্বত হয় এটা স্তূপ পর্বতটা ভালকে পিকচারত বুঝি লও এটা আমি চাম ব্লক মাউন্টেন ঠিক আছে কেতিয়াবা কেতিয়াবা কি হয় দুটা কন্টিনেন্টাল প্লেট সন্মুখা সন্মুখে আহি আছে এটাই আনটোর লগত আহি পেলে খুন্দা খাইছে ঠিক আছে ইয়াত এইফালে এইটো প্রেসার করে আছে আর এইটো এইফালে গতি করে আছে দুটা আহি পেলাই এটা লাস্ট পয়েন্টত কি খাব ইহতে খুন্দা খাব ঠিক আছে তো দুটাই কি করেছে প্রেসার ক্রিয়েট করে আছে ঠিক আছে মানে তেতিয়া কি হয় কেতিয়াবা কেতিয়াবা এই কন্ট্রোল প্লেটটো আর এই কন্ট্রোলটো দুটা দুর্বল হব পারে যদি দুটা দুর্বল থাকে তেতিয়াহলে কি হয় এটু এনেকে ফোল্ড নহয় এটু এনেকে কি নহয় ফোল্ড নহয় কি হয় এটু দুর্বল হওয়ার কারণে কি হয় এফালে কি হয় যে ক্র্যাক হয়ে যায় ভাঙি যায় ঠিক আছে এটু দুর্বল হওয়ার কারণে দুটা মানে খুন্দার লগেলগে এটা ভাঙি যায় ভাঙি যাওয়ার লগেলগে এফালে বিভিন্ন ধরনের ফাট মেলে যায় ফাট মেলে যায় ফাট মেলার পিছত কি হয়ে যায় এই ভাগটো উপরে উঠি যায় এই ভাগটো উপরলে এনেকে এনেকে উপরলে উঠি যায় ঠিক আছে আর এই ভাগটো তললৈ গুছি যায় এই ভাগটো তললৈ গুছি যায় ঠিক আছে
যে এটা ভাগ তললৈ গুচি যায় আৰু এটা ভাগ ওপৰলৈ গুচি যায়। কাৰণ এই দুটা কণ্ট্ৰপ্লেট কি আছিলে, দুৰ্বল আছিলে। দুৰ্বল থকাৰ কাৰণে এটা ভাগ ওপৰলৈ উঠি যায় আৰু এটা ভাগ কি হৈ যায়, তললৈ নামি আহে। আৰু ইয়াত কি আছিলে, ফুল মাউণ্টেইনছত দুটা মানে অতিমাত্ৰা প্ৰেছাৰ ক্ৰিয়েট কৰে, যাৰ কাৰণে সিহঁতৰ দুটা ষ্ট্ৰং হয়, যাৰ কাৰণে ওপৰলৈ দুটা কি কৰে, ওপৰলৈ উঠি যায়। ঠিক আছে, ইয়াত কোনো ধৰণৰ দুৰ্বলতা সিহঁতৰ নাথাকে। কিন্তু এই হেৰিটো কণ্ট্ৰপ্লেটটো কেতিয়াবা কেতিয়াবা দুৰ্বল হয় কাৰণে কি হয়, ইহঁতৰ ইয়াত ক্ৰেক হৈ যায়, ভাঙি যায়। ভাঙি যোৱাৰ লগে লগে এই অলপ অংশ ওপৰলৈ উঠি যায় আৰু বাকী অংশ কি হৈ যায়, তলত নামি যায়। ঠিক আছে, তো ইয়াত গোটেইখিনি ওপৰলৈ উঠি গৈছিলে, কিন্তু ইয়াত তলতো নামে, ইয়াত তলত নামে, ইয়াতকৈ ওপৰলৈ উঠি যায়। এনেকুৱা মাউণ্টেইনবোৰক কি বুলি কোৱা হয়, ব্লক মাউণ্টেইন বা স্তূপ পৰ্বত বুলি কোৱা হয়। ঠিক আছে, এইটো আমাৰ কি হৈ গ'ল, স্তূপ পৰ্বত। ঠিক আছে, এইটো আমাৰ স্তূপ, এইটো স্তূপ ওপৰলৈ উঠি গ'ল আৰু এইখিনি আমাৰ কি হ'ল, গ্ৰস্থ উপত্যকা। ঠিক আছে, এইখিনি আমাৰ কি হ'ল, গ্ৰস্থ উপত্যকা। যিখিনি তলত আছে সেইখিনি আমাৰ গ্ৰস্থ আৰু যিখিনি ওপৰলৈ উঠি যায় এইখিনি স্তূপ হয়। ঠিক আছে, তেতিয়াহ'লে আমি স্তূপ পৰ্বত কি বুজি পালোঁ, যে দুটা কণ্ট্ৰপ্লেট যেতিয়া এটা আনটোৰ লগত খুন্দা খায় তেতিয়া যেতিয়া প্ৰেছাৰ ক্ৰিয়েট কৰে, প্ৰেছাৰ ক্ৰিয়েট কৰাৰ ফলত সিহঁত কি থাকে, দুৰ্বল থকাৰ কাৰণে এটা অংশ ওপৰলৈ উঠি যায় আৰু এটা অংশ তললৈ নামি যায়। আৰু ওপৰলৈ উঠা অংশক স্তূপ পৰ্বত বুলি কোৱা হয়, তলত নামা অংশক কি বুলি কোৱা হয়, গ্ৰস্থ উপত্যকা বুলি কোৱা হয়। ইয়াত পিকচাৰটো চাওক, এই দুটা আছে আমাৰ কণ্ট্ৰপ্লেট, এইটো দুৰ্বল আছিলে যাৰ কাৰণে কি হ'ল, ইয়াত ক্ৰেক হৈ গ'ল, ভাঙি গ'ল। ভাঙাৰ পিছত এইটো ওপৰলৈ উঠি গ'ল আৰু এইটো তললৈ নামি গ'ল। ওপৰলৈ উঠাখিনি আমাৰ কি স্তূপ আৰু তললৈ নামাখিনি আমাৰ গ্ৰস্থ উপত্যকা বুলি কোৱা হয়, হৰ্ষ্ট এণ্ড গ্ৰেভেন। ঠিক আছে, নেক্সট আছে আগ্নেয় পৰ্বত, যাক বলকানিক মাউণ্টেইন বুলি কোৱা হয়। পৃথিৱীৰ ভিতৰ ভাগত প্ৰায় গলিত অৱস্থাত থকা এই পদাৰ্থসমূহ প্ৰচণ্ড তাপ আৰু চাপৰ ফলত কেতিয়াবা ভূপৃষ্ঠৰ দুৰ্বল অংশেদি হঠাতে বাহিৰলৈ ওলাই আহে। এনে অৱস্থাকে জ্বালামুখী বা আগ্নেয় উদগিৰণ বুলি কোৱা হয়। এই উদগিৰণৰ ফলত হোৱা ওলোৱা পদাৰ্থসমূহ ছিদ্ৰ বা ফাটৰ ওচৰে পাজৰে জমা হয় আৰু ক্ৰমান্বয়ে শীতল হৈ গোট মাৰি পৰ্বতৰ সৃষ্টি কৰে। এই পৰ্বতটোকে আগ্নেয় পৰ্বত বা বলকানিক মাউণ্টেইন বুলি কোৱা হয়। ঠিক আছে, আগ্নেয়গিৰিৰ পৰা ওলোৱা লাভা জমা হৈ সৃষ্টি হোৱা পৰ্বতক সঞ্চয়জাত পৰ্বত বুলিও কোৱা হয়। আগ্নেয় পৰ্বতৰ বা বলকানিক মাউণ্টেইন আনটোৰ নাম কি, সঞ্চয়জাত পৰ্বত বুলি কোৱা হয়। ঠিক আছে, ইয়াৰ এক্সাম্পল যদি আমি চাওঁ, জাপানৰ ফুজিয়ামা, আফ্ৰিকাৰ কিলিমেঞ্জাৰো এনেধৰণৰ পৰ্বত, মানে আগ্নেয় পৰ্বত। নিচাম বলকানিক মাউণ্টেইন অৰ আগ্নেয় পৰ্বত। ঠিক আছে, যে আমাৰ কি আছে, যিটো সাগৰৰ তলৰ যিটো মাটি আছে যিটোক অচিনিক প্লেট বুলি কোৱা হয়, আৰু এটা আছে কি, মহাদেশৰ মাটি, যিটো আমাৰ সাগৰ পৃষ্ঠৰ ওপৰৰ যিটো আমাৰ মহাদেশৰ মাটি। এই দুটাই কি কৰে, মানে এটা আনটোৰ লগত মানে কেতিয়াবা কেতিয়াবা কি খুন্দা খাব পাৰে। ঠিক আছে, যে এইটো অচিয়ানিক যিটো প্লেট আছে, এই অচিয়ানিক প্লেট এইফালে গতি কৰি আছে আৰু এটা কণ্টিনেণ্টেল প্লেট যিটো আমাৰ মহাদেশীয় যিটো ফলক বা মহাদেশীয় মাটি, এইখিনি কি কৈছে, এটা আনটোৰ মানে বিপৰীত নিশে কি কৰি আছে, গতি কৰি আছে। এইটো এইফালে আছে আহি আছে, এইটো এইফালে আহি আছে, অহাৰ লগে লগে এটা লাষ্ট পইণ্টত কি খাব, সিহঁতে খুন্দা খাব। খুন্দা খোৱাৰ লগে লগে অচিয়ানিক যিটো প্লেট, এইটো অকণমান কি হয়, উইক হয়, দুৰ্বল হয়। ঠিক আছে, দুৰ্বল হোৱাৰ কাৰণে এইটোৰ লগত খুন্দা খালে কিন্তু আমাৰ যিটো কণ্টেইন প্লেট আছে এইটো বহুত ষ্ট্ৰং হয়। ষ্ট্ৰং হোৱাৰ কাৰণে কি হয়, এই বস্তুটো মানে লাহে লাহে ইয়াত আহি পেলাই এইটো অকণমান অকণমান ফ'ল্ড হ'ব ধৰে, মানে এনেকৈ এনেকৈ মানে ভাঁজ ল'ব ধৰে। ঠিক আছে, ভাঁজ লোৱাৰ লগে লগে এইটো যিহেতু দুৰ্বল, এইটো ভাঙিব আগতে, এইটো নাভাঙে ন, তো দুৰ্বল হোৱাৰ কাৰণে এইটো ভাঙি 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 লাহে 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 কি কৰে, বহুত যুগ যুগ বছৰ ধৰাৰ পিছত লাহে লাহে এইবিলাক ক্ৰিয়া কি হয়, লাহে লাহে বহুত লাহে লাহে হয়, বহুত বছৰ পিছে পিছে হয়, লাহে লাহে কি কৰে, এইটো ভাঙি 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 তললৈ গুচি আহে। আৰু এইটো কি কৰে, এইটো ওপৰলৈ, এইটো ওপৰলৈ এনেকৈ গুচি যায় আৰু এইটো তললৈ এনেকৈ গুচি যায়। যিহেতু এইটো উইক হয়, দুৰ্বল, এইটো গতিকে এইটো কি হয়, লাহে লাহে এনেকৈ গুচি যায়। যিহেতু ভূগৰ্ভত আমাৰ কি আছে, লাভা উত্তপ্ত পৰিৱেশ আছে ন, এই যেতিয়া যোৱাৰ লগে লগে ইয়াত কি কৰে, লাহে লাহে এটা পইণ্টত গৈ পেলাই লাহে লাহে যোৱাৰ পিছত এই লাভাবোৰত ইয়াত আহি পেলাই যেতিয়া খুন্দা খাই খোৱাৰ লগে লগে লাভাবোৰে কি কৰে, এটা প্ৰেছাৰ ক্ৰিয়েট কৰে। ঠিক আছে, ইয়াৰ লাভাবোৰৰ লগত এটা প্ৰেছাৰ ক্ৰিয়েট কৰে। লাভাবোৰে কি কৰে, চান্স পায়, মানে সুবিধা পায়, সুবিধা পাই পেলাই এটা এই সুবিধাটো লৈ পেলাই সিহঁতে লাহে লাহে এই ঠাইদি কি কৰে, ওপৰলৈ উঠি যায়। ঠিক আছে, লাভাবোৰে প্ৰেছাৰ ক্ৰিয়েট কৰাৰ লগে লগে লাভাবোৰ ইয়াৰ পৰা ওপৰলৈ উঠি যায়। উঠি গৈ পেলাই কেতিয়াবা কি কৰে, ইয়াত মানে কি কৰে, লাভাবোৰ গৈ পেলাই আগ্নেয়গিৰিৰ সৃষ্টি কৰে। ঠিক আছে, এনেকৈ এনেকৈ আগ্নেয়গিৰিৰ সৃষ্টি কৰে। ঠিক আছে, মহাদেশীয় হেৰি কি কৰে, আগ্নেয়গিৰিৰ সৃষ্টি কৰে, এনেকৈ এনেকৈ লাভা জমি যায়। ঠিক আছে, যে লাভা ওলাই আহে মাটিৰ ওপৰেদি, লাভা ওলাই আহে, ইয়াত মানে কি হয়, আগ্নেয়গিৰি উদগিৰণ হৈ যায়। তাৰ লাভাবোৰ ওলাই আহি আগ্নেয়গিৰি উদগিৰণ হয়, এই উদগিৰণৰ ফলত যি মানে লাভাবোৰ তাৰপিছত এইফালে ফালে জমা হয়, জমা হৈ পেলাই ইয়াত কি কৰে, পাহাৰৰ বা পৰ্বতৰ সৃষ্টি কৰে।
পৰ্বতৰ এই আগ্নেয়গিৰিৰ দ্বাৰা সৃষ্টি হোৱা পৰ্বতটোক কি বুলি কোৱা হয়? আগ্নেয় পৰ্বত বা কি কোৱা হয়? ভলকানিক মাউণ্টেইন বুলি কোৱা হয়। ঠিক আছে, তো আমি ভলকানিক মাউণ্টেইন আমি বুজি পালোঁ। তাৰপিছত কি হ'ল, এই যে লাভাবোৰ লাহে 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 কি হয়, এনেকৈ এনেকৈ জমি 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 এই এইখিনি ঠাইত কি কৰে, এই ঠাইবোৰত কি কৰে, সৰু সৰু পাহাৰৰ পৰ্বতৰ সৃষ্টি কৰে। তো আগ্নেয় পৰ্বত যেতিয়াই আগ্নেয়গিৰিৰ ফলত ইয়াত পাহাৰৰ পৰ্বতৰ সৃষ্টি হয়, এই পৰ্বতটোকে কি বুলি কোৱা হয়, আগ্নেয় পৰ্বত, ভলকানিক মাউণ্টেইন বুলি কোৱা হয়। আৰু এক্সাম্পল জাপানৰ ফুজিয়ামা বা আফ্ৰিকাৰ কিলিমঞ্জাৰো হয় আমাৰ আগ্নেয় পৰ্বত। ঠিক আছে, ইয়াত আৰু এটা কথা ক'ব মই ওলাইছোঁ যে কি হয়, এইফালে লাহে লাহে গৈ পেলাই, এইফালে লাহে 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 গৈ পেলাই, যিহেতু এটা কণ্টিনেণ্ট হয় ন, কণ্টিনেণ্ট লাহে লাহে গৈ পেলাই সমতল ভূমিলৈ কি কৰে, ই গতি কৰে। ঠিক আছে, লাভাবোৰ মানে অনবৰতে ওলাই আহিয়ে থাকে আৰু লাহে লাহে এইফালে গতি কৰিয়েই থাকে, বছৰৰ পিছত বছৰ ধৰি, বছৰৰ পিছত গতি কৰি থাকে, গতি কৰি এটা সমভূমি অঞ্চলত কি কৰে, ই সোমাই পৰে। ঠিক আছে, সোমাই পৰাৰ লগত লগে লগে কি হয়, লাহে লাহে এইবোৰত লাভা আহি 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 এই সমতল ভূমিক কি কৰে, অকণমান উচ্চ ভূমি হিচাপে মানে পৰিণত কৰে। লাহে লাহে ইয়াতো কি হৈ যায়, গেটবোৰ জমা হৈ, লাভাবোৰ জমা হৈ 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 ইয়াতো কি কৰে, মানে সমভূমিটোক, সমভূমিৰ ওপৰত যেতিয়া এইবোৰ গেটবোৰ জমা হৈ যায়, লাভাবোৰ জমা হৈ যায়, তেতিয়া এইখিনি কি হয়, অকণ ওখ ঠাই হৈ যায়, সমভূমিতকৈ বেলেগ সমভূমিতকৈ অকণমান ওখ হৈ যায়। ওখ হোৱাৰ লগে লগে, ওখ হোৱাৰ লগে লগে ইয়াক কি বুলি কোৱা হয়, মালভূমি, যাক আমি ইংলিছত কি ক'ম, প্লেটিউছ। ঠিক আছে, মালভূমি বুলি কোৱা হয়। ঠিক আছে, আৰু এই মালভূমিতে যিহেতু আগ্নেয়গিৰি উদগিৰণৰ পৰা ওলোৱা লাভা হয় এইবিলাক, আৰু যিহেতু ভূগৰ্ভৰ পৰা ওলাইছে ন, ভূগৰ্ভৰ পৰা ওলোৱা আগ্নেয়গিৰি লাভা, এই লাভাবোৰৰ লগত কি আহে, খনিজ পদাৰ্থ বহুত আহে। আৰু আমাৰ এই মালভূমিত আহি পেলাই যেতিয়া মানে সমভূমি ঠাইডোখৰ মালভূমি কৰি দিয়ে, এই মালভূমিত বহুত পৰিমাণে কি পোৱা যায়, খনিজ পদাৰ্থ পোৱা যায়, যেনেকুৱা লো, আকৰ, কয়লা, খুন, এইবিলাক বেছিকৈ পোৱা যায় মালভূমি অঞ্চলত। অসম জাতীয় বিদ্যালয় ন্যাসে পাব্লিছ কৰা যিবিলাক কিতাপ আছে, সেই কিতাপৰ মতে আমাৰ পৰ্বতৰ আৰু এটা ভাগ আছিলে যিটো হয় খয়জাত পৰ্বত। সেই খয়জাত পৰ্বতৰ ডেফিনেশ্যন যদি আমি চাব যাওঁ, তেতিয়াহ'লে হ'ব কি, ৰদ, বতাহ, বৰষুণ আদিৰ ফলত ভূপৃষ্ঠত থকা পৰ্বত পাহাৰৰ অনবৰতে ক্ষয় হৈ থাকে, ফলত প্ৰাচীন বংগীল আৰু স্তূপ পৰ্বতৰ ক্ষয় হৈ শেষত কঠিন অংশখিনি ৰৈ যায়, এনে পৰ্বতক খয়জাত পৰ্বত বুলি কোৱা হয়। মানে আমাৰ যিবিলাক ফল্ড মাউণ্টেইনছ বা আমাৰ যিবিলাক ব্লক মাউণ্টেইনছ আছিলে, সেই মাউণ্টেইনছবোৰ মানে বংগীল পৰ্বত, স্তূপ পৰ্বতৰ কি হয়, যুগ যুগ বছৰ যোৱাৰ পিছত বতাহ, ৰদ, বৰষুণৰ যিবিলাক বাহ্যিক ক্ৰিয়া আছে, বাহ্যিক ক্ৰিয়াৰ ফলতে কি হয়, এইবিলাকৰ ওপৰ অংশ কি ক্ষয় হ'বলৈ ধৰে। আৰু ক্ষয় হোৱাৰ পিছত যিখিনি কঠিন অংশ থাকে এইখিনি ৰৈ যায়, আৰু এই পৰ্বত, এনেকুৱা ৰৈ যোৱা পৰ্বতক কি বুলি কোৱা হয়, খয়জাত পৰ্বত বুলি কোৱা হয়। ইয়াৰ উদাহৰণস্বৰূপে যদি আমি চাওঁ, তেতিয়াহ'লে ক'ত ক'ত খয়জাত পৰ্বত পোৱা যায়, ভাৰতৰ পূৰ্বঘাটত, ভাৰতৰ পশ্চিম ঘাটত এনেধৰণৰ পৰ্বত দেখা পোৱা যায়। এতিয়া আমি চাম মালভূমি, যাক প্লেটিউছ বুলি কোৱা হয়, পৰ্বত বা পাহাৰৰ ওপৰৰ বহল সমতল ঠাইক মালভূমি বুলি কোৱা হয়। মালভূমিৰ ডেফিনেশ্যন মই হয়তো আগতে আপোনালোকৰ পিকচাৰত বুজাইছিলোঁ যে পৰ্বত পাহাৰৰ যিবিলাক ওপৰৰ বহল অংশ আছে, বহল সমতল অংশ, সেই অংশখিনি কি বুলি কোৱা হয়, মালভূমি বুলি কোৱা হয়। পাহাৰ পৰ্বতৰ লগত মালভূমিৰ কি পাৰ্থক্য, পাহাৰ বা পৰ্বত আৰু মালভূমিৰ মাজত কি পাৰ্থক্য আছে, যে পৰ্বত পাহাৰৰ থিয় শিখৰ থাকে, কিন্তু মালভূমিৰ শিখৰৰ পৰিৱৰ্তে ওপৰভাগ বহল আৰু সমতল থাকে। এইটো কথা মনত ৰাখিব, যিবিলাক ওপৰভাগ বহল হয় আৰু সমতল হয় কাৰ, মালভূমিৰ, কিন্তু পৰ্বতৰ কি হয়, থিয় শিখৰ থাকে, যেনেকুৱা জোঙা, শৃংগ যেনেকুৱা থাকে। আৰু পৃথিৱীৰ ভিতৰত উচ্চতম মালভূমি হৈছে আমাৰ পামিৰ, আৰু পৃথিৱীৰ ভিতৰত বৃহত্তম মালভূমি হৈছে তিব্বত। কিছুমান উল্লেখযোগ্য মালভূমি আমাৰ ভাৰতৰ দাক্ষিণাত্য মালভূমি, ভাৰতৰ এটি পুৰণি মালভূমি হৈছে ভাৰতৰ দাক্ষিণাত্য মালভূমি, ইয়াৰ লগত মেঘালয় মালভূমি, ছোটনাগপুৰ মালভূমি, ইউৰোপৰ মেচেটা, দক্ষিণ আমেৰিকাৰ বলিভিয়া আৰু পাটাগনিয়া, আৰু উত্তৰ আমেৰিকাৰ কলৰাডো মালভূমি। ঠিক আছে, তাৰপিছত মালভূমিসমূহ সাধাৰণতে খনিজ সম্পদত চহকী। মই আগতেও কৈছিলোঁ যে ইয়াত খনিজ সম্পদ কিয় পোৱা যায়, যিহেতু এইবিলাক আগ্নেয় উদগিৰণৰ ফলত কি হয়, মালভূমিৰ সৃষ্টি হয়, আৰু তাত খনিজ সম্পদৰ কাৰণে মালভূমিবোৰ বহুত চহকী হয়। মালভূমি অঞ্চলত লো, আকৰ, কয়লা, মেংগানিজ, খুন আদি পোৱা যায়। ভাৰতৰ ছোটনাগপুৰ মালভূমিত প্ৰচুৰ পৰিমাণে লো, আকৰ আৰু কয়লা পোৱা যায়। মালভূমি অঞ্চলত কপাহ খেতিও যথেষ্ট ভাল হয়। কিছুমান মালভূমিৰ থিয়ডালত জুৰিৰ পানী থিয়কৈ তললৈ পৰি জলপ্ৰপাতৰ সৃষ্টি কৰে।
কিছুমান মালভূমিত কি হয় পানী যেতিয়া সমতল ভূমি মালভূমি সমতল ভূমি থাকে তাত যেতিয়া পানী আহে সেই জুৰিৰ পানীবোৰ থিয় থিয়কৈ তললৈ পৰি যায় আৰু তললৈ পৰাৰ লগে লগে তাত কি হোৱাৰ সৃষ্টি কৰে জলপ্ৰপাতৰ সৃষ্টি কৰে ছোটানাগপুৰ মালভূমিৰ সোণদ্ৰু আৰু কৰ্ণাটকৰ জগ দুটি জলপ্ৰপাত ঠিক আছে এইকেইটা আমাৰ ভাৰতৰ জলপ্ৰপাত এটা হৈছে সোণদ্ৰু এটা হৈছে জগ এটা সোণদ্ৰু ক'ত ছোটানাগপুৰ আৰু আমাৰ জগ হৈছে কৰ্ণাটক ঠিক আছে মেঘালয়ৰ এইটো ভাৰতৰ আমাৰ হয় ভাৰতৰ ভিতৰত পৰে যিটো মেঘালয়ৰ বিদন আৰু বিশপ নামৰ দুটা জলপ্ৰপাত আছে মেঘালয়ত আমাৰ ওচৰে অসমৰ ওচৰৰে আৰু তাৰ পিছৰ সেই পইণ্টটো হৈছে আমাৰ সমভূমি সমভূমি আমি সকলোৱে বুজি পাওঁ সমভূমিক হয়তো নতুনকৈ বুজাবলগীয়া একো কথা নহয় তথাপিও মই অকণ ডিছকাছ কৰিছোঁ সমভূমি হ'ল চাপৰ বিস্তৃত সমান ঠাই ই সাধাৰণতে সাগৰ পৃষ্ঠৰ পৰা 200 মিটাৰ উচ্চতাৰ অধিক নহয় ঠিক আছে কিছুমান সমভূমি অতিপাত সমান আৰু কিছুমান অলপ ওখোৰা মোখোৰা অকণমান হেৰি ওখ চাপৰ দেখা যায় ঠিক আছে সমভূমিবোৰ নৈ জান জুৰি আদিৰ দ্বাৰা গঠিত তেতিয়াহ'লে ইয়াত কুৱেশ্যন হ'ব পাৰে যে সমভূমি নৈ জান জুৰিৰ দ্বাৰা কেনেকৈ গঠিত মই ইয়াত আপোনালোকক উত্তৰটো দিছোঁ নৈ জান জুৰিৰ বোৱতী পানীয়ে উচ্চ ভূমিৰ পৰা শিল বালি মাটি উটুৱাই নি নিম্ন অঞ্চলত জমা কৰে লাখ লাখ বছৰ জুৰি এনে প্ৰক্ৰিয়া অব্যাহত থকাৰ ফলত ভূমিসমূহ ক্ষয়প্ৰাপ্ত হৈ উচ্চতা কমি যায় আৰু সমভূমিৰ সৃষ্টি কৰে আৰু নিম্নভাগত গেটবোৰ জমা হোৱাৰ ফলত তাতো সমভূমিৰ সৃষ্টি হয় এটা হৈছে নৈজান জুৰিৰ বোৱতি পানীয়ে যিবিলাক উচ্চভূমিৰ পৰা বালি খহাই আনি পেলাই নিম্নভূমিত কি কৰে জমা কৰে তাত জমা হৈ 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 কি কৰে ফলত এইবিলাক মানে কি হয় তাতো গৈ পেলাই এটা য'ত জমা হয় তাতো সমভূমিৰ সৃষ্টি হয় আৰু য'ৰ পৰা উচ্চভূমিক খহাই আনে তাতো কি হয় সমভূমিৰ সৃষ্টি হয় তাৰপিছত আমি চাম সমভূমিৰ প্ৰকাৰ পৃথিৱীৰ প্ৰায় শতকৰা 81% ঠাই সৰুবৰ সমভূমিৰ আগুৰি আছে সমভূমিৰ ভাগ উপকূলীয় সমভূমি ক্ষয়প্ৰাপ্ত সমভূমি সঞ্চয়জাত সমভূমি উপকূলীয় উপকূল অঞ্চলত থকা সমভূমিক উপকূলীয় সমভূমি বোলে আৰু ক্ষয়প্ৰাপ্ত যিবিলাক উচ্চভূমিৰ পৰা ক্ষয় কৰি আনি আনি কি কৰে তলত গেট জমা কৰি যিবিলাক হেৰি হয় সেইটোক সঞ্চয়জাত বুলি কোৱা হয় আৰু যিটো ক্ষয়প্ৰাপ্ত সমভূমি মানে কি যিবিলাক ক্ষয় হোৱাৰ ফলত যিটো সমভূমিৰ সৃষ্টি হয় উচ্চভূমি যেতিয়া ক্ষয় হৈ যায় ক্ষয় হোৱাৰ লগে লগে সেই ক্ষয় হোৱা অঞ্চলত যেতিয়া সমভূমিৰ সৃষ্টি কৰে তাক ক্ষয়প্ৰাপ্ত সমভূমি আৰু য'ত ক্ষয় কৰি আনি তলত যেতিয়া নিম্নভাগত জমা কৰে সেই জমা সমভূমি কি বুলি কোৱা হয় সঞ্চয়জাত সমভূমি বুলি কোৱা হয় পৃথিৱীৰ কেইটামান উল্লেখযোগ্য সমভূমি গংগা ব্ৰহ্মপুত্ৰ নদীৰ সমভূমি নীল নদীৰ সমভূমি চীনৰ খুৱাংখু নদীৰ সমভূমি ইত্যাদি এইটো এটা ছবি চাই প্ৰথমে আছে আমাৰ চি লেভেল তাৰপিছত আছে আমাৰ প্লেইন বা সমতল ভূমি তাৰপিছত আমাৰ প্লেটিউছ মিন্স মালভূমি তাৰপিছত আছে আমাৰ মাউণ্টেইন যে কোনটো স্তৰ ক'ত আছে মালভূমি ক'ত আছে চি লেভেল ক'ত আছে আমাৰ সমভূমি ক'ত আছে মাউণ্টেইন ক'ত আছে আমি এই পিকচাৰটো দেখিলে হয়তো নিশ্চয় বুজি পাম ইয়াৰ পৰা চি লেভেলৰ পিছত আছে আমাৰ প্লেইন লেভেল মানে সমভূমি আমাৰ 81% সৰু বৰ সমভূমি আমাৰ গোটেই পৃথিৱী আগুৰি আছে তাৰপিছত আছে প্লেটোছ মিনচ মালভূমি মালভূমি পৃথিৱীৰ ভিতৰত উচ্চতম মালভূমি হৈছে পামিৰ আৰু পৃথিৱীৰ বৃহত্তম মালভূমি হৈছে তিব্বত আৰু ভাৰতৰ আটাইতকৈ ডাঙৰ মালভূমিটো হৈছে ডেক্কান মালভূমি আৰু অসমৰ আটাইতকৈ ডাঙৰ মালভূমিটো হৈছে কাৰ্বি আংলং মালভূমি তাৰপিছত আছে আমাৰ মাউণ্টেইন মাউণ্টেইনসমূহৰ ভিতৰত আছে আমাৰ হিমালয় ৰকি এণ্ডিছ আলপছ এইবিলাক হৈছে আমাৰ মাউণ্টেইন মাউণ্টেইনৰ ভিতৰত হিমালয় পৰ্বতৰ যিটো মাউণ্ট এভাৰ শৃংগ আছে এটা আটাইতকৈ ডাঙৰ শৃংগ যিটো এছিয়া মহাদেশত অৱস্থিত আৰু দীৰ্ঘতম শৃংগটো হৈছে এণ্ডিছ যিটো দক্ষিণ আমেৰিকাত অৱস্থিত মাউণ্ট কিয় এটা শৃংগ হয় যিটো মাউণ্ট এভাৰেষ্টতকৈ বেছি উচ্চতা সম্পন্ন কিন্তু তাক কি দিয়া নহয় বেছি উচ্চতা সম্পন্ন বুলি স্বীকৃতি দিয়া নহয় কাৰণ ই সাগৰৰ তলত বেছি অংশ সাগৰৰ তলত ডুব খাই আছে আৰু কম অংশ সাগৰৰ ওপৰত কি দেখা গৈ আছে চ' এইটো কি দিয়া নহয় মাউণ্ট এভাৰেষ্টতকৈ মানে উচ্চতা সম্পন্ন বুলি স্বীকৃতি দিয়া নহয় সাগৰৰ ওপৰৰ পৰা ইয়াক মেজাৰ কৰিলে মাউণ্ট কিয়াটোক মাউণ্ট এভাৰেষ্টতকৈ উচ্চতা সম্পন্ন বুলি স্বীকৃতি দিয়া নহয় আৰু মাউণ্ট এভাৰেষ্টক আটাইতকৈ পৃথিৱীৰ আটাইতকৈ ওখ শৃংগ হিচাপে স্বীকৃতি দিয়া হয় ইয়াৰ উচ্চতা হৈছে 8,848 মিটাৰ দিয়া নহয় উচ্চতম শৃংগ হিচাপে মাউণ্ট এভাৰেষ্টকে এই কি দিয়া হয় স্বীকৃতি দিয়া হয় কিন্তু মাউণ্ট কিয়াক স্বীকৃতি দিয়া নহয় কাৰণ ইয়াৰ বেছি অংশ সাগৰৰ তলত ডুবি আছে আজি ইমানলৈকে সামৰিছোঁ আশা কৰিছোঁ আপোনালোকে ইয়াৰ পৰা এটা নিশ্চয় ভাল ফল পাব আৰু আগলৈ পৰীক্ষাটো ভালকৈ দিব আৰু আজি ইমানলৈকে ধন্যবাদ